মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি টু বিৰ পৰৱৰ্তী প্ৰশ্নসমূহ আলোচনা কৰোঁ আহা। এই হৰণ বিৰ পৰা কি পাবা যদি এও শূন্যৰ সৈতে সমান নহয়, বিও শূন্যৰ সৈতে সমান নহয়, তাৰমানে দুয়োটা অশূন্য সংখ্যা, যিকোনো হ'ব পাৰে। ধৰা চাৰিক দুয়ে হৰণ কৰিলোঁ, কি পালোঁ আমি? দুই পালোঁ। দহক পাঁচেৰে হৰণ কৰিলোঁতো আমি কি পালোঁ? দুই পালোঁ, মানে আকৌ পূৰ্ণ সংখ্যাই পাইছোঁ। উত্তৰটো হ'ব এটা পূৰ্ণ সংখ্যা। তাৰমানে দুটা পূৰ্ণ সংখ্যাই ইটো আনটোক হৰণ কৰিলে আমি কি পাওঁ? সদায় পূৰ্ণ সংখ্যা। এবাৰ দুই নম্বৰটো চোৱা, এ শূন্য হয় কিন্তু বি শূন্য নহয়। তাৰমানে শূন্যক যদি আমি আঠেৰে হৰণ কৰোঁ কি পাম? শূন্য পাম। শূন্যক বিছেৰে হৰণ কৰিলে শূন্য পাম, মানে উত্তৰটো কি হ'ব? আমি সদায় শূন্যই পাম। তাৰপাছত চোৱা, এ শূন্যৰ সৈতে সমান, বিও শূন্যৰ সৈতে সমান, বা এ শূন্যৰ সৈতে সমান নহয় কিন্তু বিটো শূন্যৰ সৈতে সমান। তাৰমানে দুয়োটা ক্ষেত্ৰতে কি হৈছে? যিটোৰে আমি হৰণ কৰিছোঁ শূন্য, দুয়োটাৰ ক্ষেত্ৰতে। এতিয়া শূন্যই হৰণ কৰিলে মানটো সদায় অনিৰ্ণয় হয়, মানে মান নিৰ্ণয় কৰিব নোৱাৰি। কিয় নোৱাৰি? তোমালোকে হয়তো জানা যে হৰণটো কিহৰ সলনি ব্যৱহাৰ কৰা হয়? বিয়োগৰ সলনি। দহ হৰণ পাঁচ মানে দুই, মানে কি? দহৰ পৰা পাঁচ আমি দুবাৰ বিয়োগ কৰিলে শূন্য পাইছোঁ, কিন্তু পাঁচৰ পৰা শূন্য বিয়োগ কৰিলে কৰি গৈ থাকিলেও শূন্য নাপাওঁ, সেইকাৰণে অনিৰ্ণয় উত্তৰটো। এতিয়া চোৱা, ভাজক ভাজ্য ভাগফল ভাগ শেষ, এইটো হয়তো তোমালোকে সকলোৱে জানা, উদাহৰণৰ সৈতে দেখাইছোঁ। পাঁচে একৈছক হৰণ কৰিলোঁ, চাৰি পালোঁ। পাঁচটো ভাজক, চাৰিটো ভাগফল, একটো ভাগ শেষ আৰু একৈছ ভাজ্য। ভাজক ভাগফল পূৰণ কৰি ভাগ শেষ যোগ কৰিলে আমি কি পাম? তাত ভাজ্য পাম। ভাজক যিটোৱে হৰণ কৰে, যিটোৱে হৰণ কৰিছে, আৰু আখৰে সহজে কেনেকৈ লিখা হয়? বি পূৰণ কিউ যোগ আৰ সমান এ। এই সূত্ৰটো মনত ৰাখিবা, বি মানে কি হয়? ভাজক ভাগফল মানে কিউ, ভাগ শেষ মানে আৰ, ভাজ্য মানে এ। এতিয়া ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, এ সমান বি পূৰণ কিউ যোগ আৰ সত্য হ'বৰ বাবে তলৰ প্ৰতিটোৰ ক্ষেত্ৰত মান উলিওৱা। এশ পঞ্চান্নব্বৈ সাতেৰে হৰণ কৰিবলৈ কৈছে। এতিয়া আমি প্ৰথমতে হৰণটো কৰি চাম, সাত দুগুণ চৈধ্য হ'ব, ঊনৈছৰ পৰা চৈধ্য বিয়োগ হ'লে পাঁচ, পাঁচটো নামি আহিব, সাত সাত গুণ কিমান হয়? ফৰ্টি নাইন, পঁচপন্নৰ পৰা ঊনপঞ্চাছ গ'লে ছয় বাকী থাকিলে। ইয়াত এ কি হয়? যিটো আমি হৰণ কৰিছিলোঁ ভাজ্য এশ পঞ্চান্নব্বৈ, সাতেৰে হৰণ কৰিছিলোঁ, ভাগফল পালোঁ সাতাইছ, বাকী থাকিল ছয়। তাৰপাছত দিছে চাৰি হাজাৰ নশ পঁয়ষষ্ঠিক তেত্ৰিছেৰে হৰণ। এতিয়া চোৱা, তেত্ৰিছেৰে চাৰি হাজাৰ নশ পঁয়ষষ্ঠিক হৰণ কৰিলে প্ৰথম কিবাৰ যাব? এবাৰ যাব। ঊনপঞ্চাছৰ পৰা তেত্ৰিছ বিয়োগ কৰিলে কি পালোঁ আমি? ষোল্ল, ছয়টো নামি আহিলে। ইয়াৰ পিছৰবাৰ যাব পাঁচবাৰ, পাঁচ তেত্ৰিছ গুণ কিমান হ'ব? ওৱান ছিক্স ফাইভ। তাৰপিছতে ওৱান ছিক্সটি ছিক্সৰ পৰা ওৱান ছিক্সটি ফাইভ বিয়োগ কৰিলে আমি পাম ওৱান, আৰু ফাইভটো নামি আহিব। তেত্ৰিছে পোন্ধৰক নাযায়, গতিকে শূন্য বহিব, বাকী কি থাকিল? পোন্ধৰ। ইয়াত এ হ'ল চাৰি হাজাৰ নশ পঁয়ষষ্ঠি, তেত্ৰিছটো বি, এশ পঞ্চাছটো কিউ, আৰু পোন্ধৰটো হ'ল আৰ। ইয়াৰ পিছৰ উদাহৰণটো চোৱা, সাত হাজাৰ ছশ ঊনত্ৰিছক এশৰে হৰণ কৰিবলৈ দিছে। এইটো একদম সহজ, এশৰে সাতবাৰ যাব প্ৰথমতে, নহয় জানো? সাতশ বাষষ্ঠি, সাতশ হ'ব, এশ সাত গুণ সাতশ, তাৰপিছত বিয়োগ কৰিব লাগিব সাতশ বাষষ্ঠিৰ পৰা। সাতশ গ'লে কিমান পাম আমি? বাষষ্ঠি, আৰু নটো নামি আহিব। তাৰপিছত কেইবাৰ যাব? ছবাৰ যাব, ছয় এশ গুণ ছশ হ'ব। তাৰপিছতে ছশ ঊনত্ৰিছৰ পৰা ছশ বিয়োগ কৰিলে কি থাকি যাব? ঊনত্ৰিছ থাকি যাব, নহয় জানো? এতিয়া আমি ইয়াত কি কি পালোঁ? যিটোক হৰণ কৰিবলৈ দিছিলে, মানে ভাজ্য সাত হেজাৰ ছশ ঊনত্ৰিছ, সেইটো হৈছে এ, আৰু যিহেৰে হৰণ কৰিবলৈ দিছিলে এইটো হৈছে সাত হেজাৰ ছশ ঊনত্ৰিছ। কিহেৰে হৰণ কৰিছিলোঁ আমি? এশৰে হৰণ কৰিছিলোঁ, সেইটো হ'ল বি, মানে ভাজক বিটো এশ, আৰু ভাগফল কি পালোঁ আমি? ছেভেণ্টি ছিক্স, বাকী থাকি গ'ল ঊনত্ৰিছ। চাৰি নম্বৰটো চোৱা, চৌৰান্নব্বৈ হাজাৰ তিনিশ পঁয়ত্ৰিছক বিয়াশীয়ে হৰণ কৰিব লাগে। প্ৰথম এবাৰ যাব, চৌৰান্নব্বৈৰ পৰা বিয়াশী বিয়োগ কৰিলে কি থাকিব? বাৰ থাকিব, তিনিটো নামি আহিব। ইয়াৰ পাছত আকৌ এবাৰেই যাব, তেতিয়া আকৌ এইট্টি টু হ'ব, ওৱান টুৱেণ্টি থ্ৰীৰ পৰা এইট্টি টু মাইনাছ কৰিলে আমি কিমান পাম? ফৰ্টি ওৱান, আকৌ থ্ৰীটো নামি আহিব। তাৰপাছতে এইবাৰ পাঁচবাৰ যাব, চাৰিশ দহ, তিনিটো নামি আহিব, আৰু পাঁচ নামিব, শূন্যবাৰ দিব লাগিব বিয়াশীয়ে,
शून्य हमें शून्य हम बाकी की थी गल पैंत ए हल 94,335 बी हल 82 किऊ हल 1,150 आर हल 35 इबार पाँच नम्बर तो चुना 63,543 एहेजार हरण लगे यू सहज प्रथम सबार जब 6,000 हम 6,354 6,000 वियोग करिले कि थाकि जाब 354 आरु 3 तो तलले नामी आहिबो एबार किमान होय गल 3,543 माने 3 बार जाब 3 बारे 3,000 पूरण करिले आमी किमान पाम 3,000 तार पिसत आमी कि करिबो लागिबो वियोग करिबो लागिबो वियोग करि दिले कि थाकि जाब 543 एतु बाकी थाकि गल माने आर 63,543 टु ए बि होल 1,063 टु किउ 543 टू हल आर छः नम्बर तो चुना 54,717 250 हरण लगे प्रथम कबार जब दोबार जब नुबारे कि हम इतना 500 हम दुई पुरान 250 500 आको वियोग लगे एबार 47 थको और एक तो तल नामी तार पद कबार जब दोबार दिले डांगर हो जा 500 475 एबार दु लगे कि हम 250 आको वियोग लगे 250 तो 471 वियोग करें कि पा 221 और 7 तो नामी तार पाते 250 आम 8 पूरण कर दीम तीन कि पा 2,000 एबार वियोग कर दिले कि थी जा 217 थी जा इतना चुना 54,717 तो ए है बी की है 250 किऊ हल 218 217 तो यार तालिकाखन मैं तुम लोग देखा दीसूँ चुना प्रश्न तो ए प्रथम तो कारण 195 बी हल 7 किऊ हल 27 आर हल 6 ठीक तेनेदरे बाकी कईटा अंक तो आम इतिम्य कर देखाले ताके तालिकाभुक्त कर देखा 4,965 ए आरु बी आसिले 33 किऊ आसिले 150 आर आसिल 15 तुम लोग मन राखिबा कोनकिटा अखर कि बुझाय भाज्य माने जाक आम हरण करिसु भाज्यक जिहेरे हरण करिसे भागफल जितु उत्तर आम पाइछो आरु भागशेष जितु बाकी थाकि गसे 3 नम्बर तो तेनेके 7,629 टु ए बी टु हल 100 किऊ हल 76 आरु आर हल 29 4 नम्बर तो 94,335 टु ए आसिल বি আছিল 82 হরণ করেছিল উত্তর পাইছিল 1,150 বাকি থাকি গল 35 তারপর 63,543 হরণ করেছিল কি হে 100 কারণে হেতু বি হব কিউ হল 63 আর বাকি থাকি গছিল কি মান 543 তারপর 54,717 হেতুক আমি হরণ করেছিল হে কারণে হেতু কি হব ভাজ্য বা এ আর বি টু হইছে ভাজক কি হেরে হরণ করেছিল 250 এ করেছিল তাৰমানে 250 টো হল বি আৰু কিউ হল 218 আর হল 217 আহা কৰো সকলোৱে বুজি পাইছা এতিয়া আমি ইয়াৰ পাছৰ প্ৰশ্নখিনি চাওঁ আহা এ হৰণ 12 ৰ পৰা এ মান উলিওৱা যদি ভাগফল 7 আৰু ভাগশেষ 2 হয় কি কি দিয়া আছে ভাজক দিয়া আছে কিহেৰে হৰণ কৰিছে এ হৰণ 12 বুলি কৈছে গতিকে ভাজকটো কি হ'ব 12 হ'ব নহয়নে বাৰৰে আমি এক হৰণ কৰিব লাগে গতিকে হেতুৱে কি হ'ব ভাজক হ'ব তাৰপিছত ভাগফল আমাক কি দি থোৱা আছে 7 দি থোৱা আছে আৰু ভাগশেষ দি থৈছে 2 এইকেইটা লিখি আমি সূত্ৰমতে পাতি কৰি দিব পাৰো ভাজকটো হ'ল 12 মনত ৰাখিবা যিটোৰে হৰণ কৰিছোঁ হেতুৱে ভাজক আছিল নহয় জানো সেইকাৰণে ভাগফল হ'ল 7 ভাগশেষ হ'ল 2 এতিয়া আমি জানো যে ভাজ্য সমান কি হয় আমাৰ সূত্র আসলে ভাজ্য সমান ভাজক পূরণ ভাগফল যোগ ভাগশেষ এই সূত্রটো সকলে মুখস্থ করে লবা বা এনেও মনত থাকিব তোমালোকৰ তাক আমি আখরে কেনেকে লিখো এ ইকুয়াল টু বি ইনটু কিউ প্লাস আর ইয়াত এতিয়া মানবোৰ পাতি দিলে হ'ব এ দিয়া নাই কিন্তু বি দি থৈছে 12 তাৰ লগত কিউটো পূৰণ কৰিব লাগে মানে 12ৰ লগত 7 পূৰণ কৰিব লাগিব আৰু তাৰ লগত আমি কি যোগ দিব লাগিব 2টো যোগ দিব লাগিব 12 7 গুণ 84 তাৰ লগত 2 যোগ হ'লে কিমান হ'ব 86 তাৰমানে এ কি হয় 86 86ক যদি 12ৰে হৰণ কৰোঁ 7 বাৰ যাব আৰু 2 এটা থাকি যাব এতিয়া পিছৰ প্ৰশ্নটো চাওঁ আহা যদি ভাগফল 9 আৰু ভাগশেষ 1 তেন্তে
190 হৰণ b ৰ পৰা b কিমান উলিওৱা আমাক কি কি দি থৈছে বাৰু ইয়াত ভাগফল দি থৈছে ভাগফলটো হৈছে 9 ভাগশেষ দি থৈছে 1 190 হৰণ b মানে কিহক হৰণ কৰিছো আমি 190 হেতু কি হ'ব হেতু ভাজ্য হ'ব আৰু b টো আমাক উলিয়াবলে দিছে মানে আমাক দিয়া নাই কি ভাজকটো দিয়া নাই ভাজকটো আমি কেনেকৈ উলিয়াম সবা প্রথমতে কি কি দিয়া আছে লিখি লবা ভাজ্য a সমান 190 ভাগফল দিয়া আছে 9 আৰু ভাগশেষ দিয়া আছে 1 তাৰপিছত সূত্রটো জানাই সকলে আগতেও পাই আহিছো ভাজ্য সমান ভাজক পূৰণ ভাগফল যোগ ভাগশেষ তাৰমানে a সমান কি হ'ব b পূৰণ q যোগ r এতিয়া আমাৰ দি থোৱা হিচাপে মানবোৰ পাতি যাম ভাজ্য 190 দিছিলে b দিয়া নাই কাৰণে আমি কি বুলি লিখিম b বুলিয়ে লিখিম পূৰণ q q ঠাইত কি লিখিম 9 প্লাছ r ৰ ঠাইত 1 লিখিম এতিয়া ইয়াত তোমালোকে মন কৰিবা যোগ 1 b পূৰণ 9 ৰ লগত একেটা যোগ হৈ আছে প্ৰথম আমি হেতু কি কৰি লম সোঁফালৰ পৰা আমি বাওঁফাললৈ নিম যোগ হৈ আছিল বাওঁফালে আহিলে বিয়োগ হ'ব 190 বিয়োগ 1 আৰু ইফালে কি থাকি যাব বি পূৰণ 9টো থাকি যাব 190 পৰা 1 গ'লে 189 হ'ল আৰু ইফালে কি থাকি গ'ল সোঁফালে একে বি পূৰণ 9 এতিয়া বিৰ লগত 9টো কি হৈ আছে পূৰণ হৈ আছে তাক আকৌ যদি আমি বাওঁফালে যেতিয়া তাৰ পক্ষটো বদলাই দিওঁ তেতিয়া তাৰ চিনটো উল্টা হৈ যায় যোগ হ'লে বিয়োগ পূৰণ হ'লে হৰণ হ'ব 189ক 9 ডিভাইড কৰিলে কি পাম আমি 21 মানে বিটো হ'ল 21 155ৰ লগত কি ক্ষুদ্ৰতম পূৰ্ণ সংখ্যা যোগ কৰিলে যোগফলটো 45ৰে হৰণ যাব 45ৰে 155ক আমি প্ৰথমতে হৰণ কৰি চাম তিনিবাৰ গ'ল 135 20 এটা বাকী থাকি গ'ল মানে 155ৰ সম্পূৰ্ণৰূপে হৰণ 45ৰে নাযায় তিনিবাৰ গ'লত বাকী থাকিল চাৰিবাৰ হ'লে কি হ'ব 180 হ'ব তাৰমানে 180ৰ পৰা 155 বিয়োগ কৰিলে আমি 25 পাম 25 সংখ্যাটো দি দিলে কি হৈ যাব সম্পূৰ্ণৰূপে 45ৰে হৰণ যাব এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটো চাওঁ হা এটা টেমাত থকা চকলেট ষষ্ঠ শ্ৰেণীৰ 75জন ছাত্ৰ ছাত্ৰীক ভগাই দিবলৈ যাওঁতে দেখা গ'ল চকলেট আছিল সেই চকলেটখিনি ভাগ কৰিবলৈ গ'ল গৈ দেখিলে যে 75জন ছাত্ৰ ছাত্ৰীক প্ৰথমতে দি গ'ল 5টা চকলেট কিন্তু কমি গ'ল গাইপতি সেই 5টা যদি বেছি থাকিলেহেঁতেন তেতিয়া 2টাকে পালেহেঁতেন এজন ছাত্ৰই এই সমাধানটোৰ বাবে চোৱা আমি কেনেকৈ কৰিব পাৰোঁ আমাক দিয়া আছিলে মুঠ ছাত্ৰ ছাত্ৰী কেইজন আছিল বাৰু 75জন আছিল হয়নে ল'ৰা ছোৱালী মিলাই মুঠতে আছিল 75জন এজনে কেইটাকে পাব বুলি কৈছিলে 2টাকে পাব মানে মুঠ কেইটা মৰ্টন তাত থাকিব লাগিছিল 2টাকৈ পাবলৈ হ'লে 75ৰ লগত আমি 2টো কি কৰিব লাগিব পূৰণ কৰিব লাগিব 150টা থাকিব লাগিছিল কিন্তু তাত 5টা কমি আছে তেতিয়াহ'লে টেমাটোত আছিলে কেইটা 145টা একেবাৰে সহজ এতিয়া পৰৱৰ্তী প্ৰশ্নটো চোৱা ফেক্টৰীত কাম কৰে 32জন কৰ্মীয়ে তাৰ পৰা লাভৰ পূজাৰ বোনাচ কিমান দিয়ে 1250টকাকৈ পালেহেঁতেন যদি ফেক্টৰীটো 525টকা বেছি হ'লহেঁতেন কিমান লাভ হৈছিল আমাক উলিয়াবলৈ কৈছে মুঠ কৰ্মী তাত কেইজন আছিলে ফেক্টৰীটোত 32জন আছিল নহয়নে আৰু তেওঁলোকে লাভ হোৱা হ'লে 525টকা লাভ হোৱা হ'লে তেওঁলোকে কি হ'লহেঁতেন 1250টকাকৈ পালেহেঁতেন গাইপতি মানে মুঠ কিমান টকা দৰকাৰ আছিল ফেক্টৰীটো কি কৰিব লাগিব 32ক 1250 পূৰণ কৰিলোঁ 40,000টকা ফেক্টৰীটোৰ পাব লাগিছিল কিন্তু কিমান টকা কমি আছিল 525টকা তাৰমানে ফেক্টৰীটো সেইবছৰ লাভ হৈছিল 39,475টকা সহজ নহয়নে দুইটা অংক একেই হয় এতিয়া চোৱা যদি ই যুগ্ম আৰু অ যুগ্ম তালিকাখন সম্পূৰ্ণ কৰা বুলি কৈছে যুগ্ম অযুগ্ম জানা যুগ্ম মানে 2ৰে হৰণ যায় অযুগ্ম 2ৰে হৰণ নোযোৱা সংখ্যাবিলাক এতিয়া তালিকাখন বনাই লৈছোঁ ইয়াত কি বুজাইছে ই অ এতিয়া প্ৰথম ই ই আছে তাৰমানে 2টা যুগ্ম সংখ্যা 2 4 গুণা 4 6 20 2 4 6 24 এইবিলাক কি হয় যুগ্ম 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 পূৰণ কৰিলে যুগ্ম 2 3 গুণ 6 4 9 গুণ 36 এটা যুগ্ম এটা অযুগ্ম পূৰণ কৰিলেতো কি পাইছোঁ যুগ্ম সেইটো একে হ'ব এতিয়া অযুগ্ম অযুগ্ম কৰিলে কি হ'ব 3 5 গুণ 15
पाँच सत गुण पैंत गोटेबाक अजुग्म संख्य पासी अजुग्म अजुग्म अजुग्म। धन्यवाद।